ก็নীলাজী বান্দৰ ওলাই সেই বান্দৰটো গাড়ীয়ে চেপি নেমাৰিবৰ কাৰণে ৰটকে গাঁৱৰ নিবাসী মোহন বৰি নামৰ লোকজনে বান্দৰটো সুৰক্ষাৰ কাৰণে তেখেতৰ নিজৰ বাহিৰলৈ লৈ যায়। আজি পুৱাতে জোনাই আঞ্চলিক বন কাৰ্যালয়ত তেখেতৰ বাহিৰৰ পৰা ফোন কৰে বান্দৰটো উদ্ধাৰ কৰিবৰ কাৰণে। সেয়েহে আমি জোনাই মডিয়া সংগঠনৰ সহযোগত বান্দৰটো ৰিচিভ কৰি আনি লেকু আঞ্চলিক বন্দৰ বন কাৰ্যালয়ৰ অন্তৰ্গত বনাঞ্চলত আমি এৰি দিয়া হয়। কালি মোৰ মানুহজনে আহি থকা অৱস্থাত লাজুকী বান্দৰটো ৰাস্তাত পৰি আছিলে, তাৰ পৰা গাড়ীয়ে চেপি দিব বুলি মানুহজনে ঘৰলৈ আনিলে। ঘৰত অনাৰ পিছত আমি বন বিভাগক জনালোঁ। বন বিভাগে যেন বান্দৰটোক লৈ পিনি ৰিজাৰ্ভত ফেৰি দিবৰ কাৰণে অনুৰোধ জনালোঁ।